নির্বাচনী ফলাফলৰ পূৰ্বে পৰাজয় স্বীকাৰ এআইইউডিএফৰ নগাঁও করিমগঞ্জত সম্ভৱ নহয় এআইইউডিএফৰ জয় কিন্তু মূল লাগিছে যে নগাঁও আৰু করিমগঞ্জত তেওঁলোকে বিজেপিৰ কাৰণে কাম কৰিছে ধুবুৰীক লৈ ক্ষীণ আশা এআইইউডিএফ বিধায়ক করিমউদ্দিন বৰভূঞাৰ এক্সেক্টলি তো মই ক'ব নোৱাৰো বাট লিড 5 লাখ নহ'ব হয় ৰাজ্যৰ নিৰ্বাচনী ভোটগ্ৰহণৰ পিছতে আৰম্ভ হৈছে প্ৰতিটো ৰাজনৈতিক দলৰ আসনৰ হিচাপ নিকাচ সেই অনুসৰি দাবী 12খন আসনত জয় নিশ্চিত বিজেপিৰ ধুবুৰী আসনত বিৰোধী প্ৰাৰ্থী আৰু নগাঁৱত বিজেপি বিৰোধীৰ প্ৰতিদ্বন্দ্বিতা দাবী মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ অসমৰ 14খন আসনৰ 12খন আসন আমি পামেই আৰু 2খন আসনৰ 1খন আমি নাপাওঁ এখনত তুমুল প্ৰতিদ্বন্দ্বিতা হৈছে গতিকে 12 বা 13 নহলে মিনিমাম 12 আৰু অপজিচনৰ হাতত 2 মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ এনে দাবীৰ বিপৰীতে একেই হিচাপ নিকাচ এআইইউডিএফৰ বিধায়ক করিমউদ্দিন বৰভূঞাৰ নিৰ্বাচনৰ পূৰ্বে 300 বস্তিত জয়ৰ দাবী কৰা এআইইউডিএফৰ সলনি হৈছে স্থিতি পূৰ্বে 3 আসনৰ পৰিৱৰ্তে এতিয়া 1খনলৈ হ্ৰাস এআইইউডিএফৰ আসন নিৰ্বাচনৰ পূৰ্বে নগাঁৱত 1.5 লাখ করিমগঞ্জত 2 লাখ আৰু ধুবুৰীত 5 লাখ ব্যৱধান দিছিল করিমউদ্দিন বৰভূঞাই পিছে নিৰ্বাচনৰ পূৰ্বৰ সমীক্ষাৰ বিপৰীতে সলনি হৈছে সুৰ নগাঁও করিমগঞ্জত পৰাজয়ৰ পৰিৱৰ্তে ধুবুৰীত কম ভোটত জয় হ'ব আজমল দাবী করিমউদ্দিন বৰভূঞাৰ সব বাদ দিয়ে এতিয়া চিধা ইণ্ডিয়া গঠবন্ধনক মাৰা হুজুৰ এতিয়া এইবাৰ নহ'ব এই কৰি অলপ চলপ ভোট আমাৰ কমিছে লিড মাৰ্জিন কমিব বাট আমি জিকিম তাত কোনো সন্দেহ নাই ধুবুৰীৰ বাহিৰত থকা 40-50 হাজাৰ লোকে সলনি কৰিছে ধুবুৰীৰ মানচিত্ৰ বাহিৰৰ পৰা অহা এইসকল লোকে ভোট দিছে ৰকিবুল হুছেইনক যাৰ বাবে কংগ্ৰেছে অধিক ভোট লাভ কৰিব ধুবুৰীত কিন্তু ধুবুৰীত কংগ্ৰেছৰ জয় সম্ভৱ নহয় ধুবুৰীত কি কাৰণে লিড কমিব বাহিৰা মানুহ যিখিনি থাকে চাউথত ল'ৰাকেইটা ভোট দিবলৈ 20-30-40 হাজাৰ-50 হাজাৰমান ল'ৰা আহিছে তাতে ষ্টেট ফাইট হ'ল বিজেপি ভাৰ্চাছ কংগ্ৰেছ নেচাৰেলি তাত একদম প্ৰ কংগ্ৰেছ মেণ্টেলিটি লৈ তেওঁলোক আহিছে যে ইণ্ডিয়া গঠবন্ধন গভৰ্ণমেণ্ট হ'বই তাতে এটা কথাই শুনি আহিছে 3 মাহৰ পৰা আহি ঘৰখন চলাই তেওঁ বেংগালুৰুৰ পৰা পইচা পঠায় তেওঁ চেন্নাইৰ পৰা পইচা পঠায় তেওঁ অন্ধ্ৰৰ পৰা পইচা পঠায় তেওঁ আহি কি কৈছে সব বাদ দিয়ে এতিয়া চিধা ইণ্ডিয়া গঠবন্ধনক মাৰা হুজুৰ এতিয়া এইবাৰ নহ'ব এই কৰি অলপ চলপ ভোট আমাৰ কমিছে লিড মাৰ্জিন কমিব বাট আমি জিকিম তাত কোনো সন্দেহ নাই এনেদৰে এতিয়া প্ৰতিটো ৰাজনৈতিক দলে আৰম্ভ কৰিছে নিৰ্বাচনী হিচাপ নিকাচ পিছে ৰাজনৈতিক দলৰ এনে হিচাপ নিকাচ কিমান সত্য হয় সেয়া সময়ত লক্ষণীয় হ'ব বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট